এটেম্পট টু মার্ডাৰ কেছ এটা মোৰ ওপৰত দি দেগে। ও মই আকৌ কেলে সেইবোৰ সোমাই মোৰ আৰু আপুনি মোক কত মার্ডাৰ কৰিবলৈ এটেম্পট কৰিছে? নহয় মইতো মার্ডাৰাৰ প্ৰফেচনেল কিলাৰ মানুহ জ্বলাই মাৰো। ৰেলৰ আলিৰ কাষত মাছ ধৰিম বুলি ৰৈ আছে চাগে। সঁচাই বৰশী পাতি কেতিয়াবাৰ পৰাই ৰৈ আছো, মাছে দেখোন ঘূৰিয়েই নাচায়। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।